আকাশ মার্গত প্রেম প্রেমিকার সন্মুখত প্রেমিকে করিলে আজব কাণ্ড প্রেমিকর কাণ্ড দেখি হতবাক সকলো প্রথমে চাওক এই দৃশ্য আকাশ মার্গত উড়ন্ত অবস্থাত এখন বিমান সকলো নিজ নিজ আসনত বহি আছে এনেতে হঠাৎ আগবাড়ি আহিছে এজন যুবক যুবকজনের হাতত আছে এখন গুলপিয়া বরণের ডাঙর কাগজ যুবকজন কাকচাপি অহাত সকলে তেওঁৰ ফালে চাইছে এইবার উইণ্ডচিটত বহি আছে এগৰাকী যুবতী যুবকজনক দেখি আচৰিত হৈছে যুবতীগৰাকী এইবার তাই নিজ চিটৰ পৰা উঠি আহিছে যুবকজনৰ ফালে যুবতীগৰাকী উঠি অহাৰ পিছত যুবকজনে মাৰিছে এটা মিঠা হাঁহি এইবার হঠাৎ যুবকজনে আঁঠু কাঢ়ি যুবতীগৰাকীলৈ আগবঢ়াই দিলে এটা সৰু বাকচ আৰু মৰম লগাকৈ যুবতীগৰাকীক সুধিলে এটা প্ৰশ্ন উইলিউ মেৰি মি যুবকজনৰ প্ৰশ্ন শুনি এইবাৰ যুবতীগৰাকীয়ে প্ৰথমে মিচিকিয়াই হাঁহি মাৰিলে আৰু যুবকজনৰ প্ৰস্তাৱৰ প্ৰতি জনালে সহাৰি প্ৰেমিক যুগলৰ এই সুন্দৰ মুহূৰ্তটো কেমেৰাত আবদ্ধ কৰি ৰাখিলে বিমানৰ ভিতৰৰ এজন শুভাকাংক্ষীয়ে দুয়োৰে প্ৰেমক হাততালিৰে আদৰণি জনালে বিমানৰ আন আন যাত্ৰীসকলে মুম্বাইৰ এয়াৰপৰ্টত ঘটিল এই ঘটনা এয়াৰ ইণ্ডিয়াৰ এখন বিমানৰ ভিতৰতে যুৱকজনে প্ৰেয়সীক দিছিল প্ৰেমৰ প্ৰস্তাৱ এই ভিডিঅ সামাজিক মাধ্যমত প্ৰকাশ পোৱাৰ পিছতে দুয়োৰে প্ৰেমে দৃষ্টি কাঢ়িলে সকলোৰে News Desk Report, Assam Life 24.